ग्वालपाड़ा में भाजपा नेता का शव राष्ट्रीय राजमार्ग से बरामद होने के बाद से सनसनी मची हुई है। कृष्णाई शलपारा के 17 नंबर राष्ट्रीय राजमार्ग से भाजपा की ग्वालपाड़ा जिला सचिव जुनाली नाथ का शव बरामद हुआ। लोगों को संदेह है कि हत्या के बाद शव को राष्ट्रीय राजमार्ग में छोड़ा गया। जुनाली नाथ रविवार शाम से लापता थी। हत्या में किसका हाथ है यह अब तक साफ नहीं हो पाया है। हालांकि पुलिस ने जांच शुरू कर दी है और परिवार ने कहीं ना कहीं इसे राजनीति से प्रेरित होने का शक जताया है। মই সন্ধ্যা 7 বজাৰ পৰা মই ফোন কৰোঁ ফোন ৰিচিভ নহয়। তেতিয়াৰ পৰা মোৰ সন্দেহ যে কি হ'ল, কোনোদিন তো মোক কল বেক কৰে, আজি কিয় কল বেক নকৰে। তাৰপিছত মই খুৰাৰ আপিতাক ক'লোঁ যে মই না তোৰ মোবাইলটা দি মাতোঁ, মাৰ কিজান হেৰি হয় লাগে। তাৰপিছত নাই, তাৰপিছত এই খুৰাক মই ফোন কৰিলোঁ বোলে তাহাৰ ঘৰত গৈছে নেকি, বোলে খুৰাও কল বোলে নাই তো অহা নাই। ৰিং হৈ নাই, চুইচ অফ, পিছত যাইছিল শত্ৰুতা এখন তাইৰ আছিল নেকি হেৰিটো নাজানো, কিন্তু বিজেপিৰ এইবাৰ প্ৰেচিডেণ্টত দাঁড়াবৰ কাৰণে তাই ৰেডি। আৰু গোটেই মানুহখিনি জানে জোনালী নাথ এইবাৰ বিজেপিৰ প্ৰেচিডেণ্ট হ'ব। মই দিনে ৰাতি ইমান কষ্ট কৰি কাম কৰিছিল, মাৰ তদন্ত লাগে, ইমিডিয়েট হত্যাকাৰীক বিচাৰি উলিয়াবলৈ। মুখ্যমন্ত্ৰীৰ ওচৰত এটাই দাবী, মায়ে বিজেপিৰ বহুত কাম কৰিছে, গতিকে আমাৰ মাৰ হত্যাকাৰীক ইমিডিয়েট বিচাৰিব লাগে আৰু আমাৰ পৰিয়ালটোক চাব লাগে। যিহেতু আমাৰ চাৰিটাই মানুহ আৰু ইজনী সৰুজনী ইমান সৰু, এতিয়া কণমানি চাবলগীয়া মেইন মা এজনীয়ে নাই, তাইক মা বুলি মাতিবলৈ মানুহ নাই। তাৰমানে চৰকাৰৰ ওচৰত আহ্বান, অলপ চাই দিয়ক। মোৰ লগত কালি 1:30 বজাত হৈছিলে, মানে মই আউটিং যাব খুজিছিলোঁ ন মাৰ, তাৰপিছত মা ক'লে কি নালাগে আউটিং যাব, পিছত মানে বহুত বেয়া পৰিস্থিতি চলি আছে এনেকৈ হৈছে। পিছত ৱাৰ্ডেনক মই ক'লোঁ কি মাক ফোন কৰি কোৱা মই যাম আৰু কি, ইমিডিয়েট কিছুমান বস্তু লাগে। পিছত ৱাৰ্ডেন মেমক মই ফোন কৰি ক'লে যাব দিয়ক, অলপ সোনকালে আহিব দিব 2 বজাৰ ভিতৰত। পিছত কালি মই আহি পালোঁ 12:30 বজাত। আহি পোৱাৰ পিছত মায়ে ক'লে কি মই মাক ফোন কৰিলোঁ, মই আহি পালোঁ, পিছত মা ফোনটো ৰিচিভ কৰা নাই মানে কাটি দিছে। পিছত অলপ পিছত ফোন নিজে কল বেক কৰি কৈছে কি কি বস্তু আনিলা মোক সুধিলে। পিছত ক'লোঁ এইখিনি বস্তু আনিলোঁ, বাট পইচা এইখিনি গৈছে এনেকৈ ক'লোঁ। পিছত অঁ ঠিকে আছে মই পিছত ফোন কৰিম দিয়া কৈছে, ফোন কৰিম দিয়া বুলি কয়। মই আৰু এইখিনি টাইম ফোন কৰা নাই। পিছত 6:00 বজাত মই মাক কি কি বস্তু কিনিলে এইখিনি ফটো মাৰি হোৱাটছএপত দিছোঁ। পিছত 6:00-8:00 দিছিলোঁ। পিছত কেতিয়া চিন কৰিছে গম নাপাওঁ, চিন কৰিছে মেছেজটো। পিছত ৰাতি 9:00 বজাত মাক ফোন কৰোঁতে ফোন চুইচ অফ পাইছোঁ। মই বহুত সহজ সৰল মানে ভাব নোৱাৰো, তাইক মানে কাকো উপকাৰ নকৰা নহয়, কিন্তু এইটো নিশ্চয় পৰিকল্পিত হত্যাকাণ্ডই হ'ব। তাই বিজেপিৰ ভাল একজন সক্ৰিয় কৰ্মীও, কাম কৰি আছিল ভাল কৰি, তাই ফোন কৰি লৈ গৈছে মাতি। তাইক 6:30 বজাত তাইৰ ফোন আহিছে ইছলামপুৰৰ পৰা, তাইৰ ইছলামপুৰত গুচি গৈছে। তাহাঁতে 4-5 জনীয়ে মানে এটা বাইদেউ আছে, তাহাঁতে বাইদেউবিলাকে কি কৰে, ইহঁতে লগ লাগি তাহাঁতৰ ফাণ্ড এখন আছে, ফাণ্ডত মানে মিটিং টিটিং হৈছে বুলি মই শুনাহে পাইছোঁ। তাৰপিছত তাইক মানে বাইদেউকেইটাক কল যে মোৰ এটা ফোন আহিল, মিটিং আছে মোৰ, নেপালী গুটিৰ দিনা ক'ত যাব লাগিব, মই ইছলামপুৰত যাওঁ, ইছলামপুৰত আছিল, ইছলামপুৰৰ পৰা মাতি ৰৈ গৈছে। তেতিয়া কোনে লৈ গ'ল মাতি, মই সেইটোকে তদন্ত কৰাৰ কাৰণে মই মানে সব প্ৰশাসনক দাবী জনাম যাতে তাই উচিত বিচাৰ হওক।